এমাজনৰ পৰা অৰ্ডাৰ কৰিছিল ড্ৰাই ফ্ৰুটৰ এটা ডিব্বা আৰু এই নাম হ'ল আফগানি আঞ্জিৰ যাক আমি ফিক বুলিও জানো আৰু এই ভিডিঅ'টো আজি আনবক্সিং কৰি ইয়াৰ বিষয়ে কিছু কথা ক'ম আপোনালোকক এই ড্ৰাই ফ্ৰুটটোত পাব নিউট্ৰিশ্যন ভিটামিন মিনাৰেল ফাইবাৰ আমাৰ ফিজিকেল হেলথৰ বাবে বহুত বেছি বেনিফিটছ আছে ডাইজেশ্যন হাৰ্টৰ প্ৰব্লেম ডায়েবেটিছ স্কিন প্ৰব্লেম ব্লাড প্ৰেছাৰ নিয়ন্ত্ৰণ কৰি ৰাখে কলেষ্ট্ৰল কমোৱাত আৰু লগতে স্কিন এলাৰ্জি ইটিং প্ৰব্লেম 100% কিউৰ কৰি দিয়ে মুখত দাগ বা ডাৰ্ক কমপ্লেক্স স্কিন ফেয়াৰ কৰিবলৈ বহুত বেছি সহায় কৰে এই ড্ৰাই ফ্ৰুটটো পানী বা গাখীৰৰ লগত খাব পাৰি এই ড্ৰাই ফ্ৰুটটো বহুত বেছি হেল্ডি হয় আমাৰ স্কিনৰ কাৰণে আমাৰ শৰীৰৰ কাৰণে চ' আপোনালোকে ট্ৰাই কৰি চাওক তেনেহ'লে নেক্সট ভিডিঅ'ত আকৌ লৈ আহিম নতুন নতুন ভিডিঅ' পাই